नमस्कार मैं अपील रहमान स्वागत जानसो मोर यूट्यूब चेनेल अपील रहमान लई सो आज आम क्लास 10 विज्ञान जी अध्याय 3 आसे धातु और अधातु मेटल्स एंड नॉन मेटल्स यूर डीपलि आम पढ़ीम इतना कि आज कि धरण क्वेश्चन आगे यार एस एल सी 2023 तुम लोग जो भल्के नम्बर पा यार 100% जी नम्बर आए सब नम्बर जो यू भिडिओते कमन पा जा सो भिडिओ मैं पार्सपेक्टिव बना मैं जैसे तुम लोग एस एल सी 2023 जो 100% कमन पड़ जाए मैं धरण कर बना ठीक है सो भिडिओ तुम लोग लाइक कर दिया और चेनेल सबसक्राइब कर दिया जाते एने भिडिओ जी एस एल सी रिलेटेड विज्ञान जी चेप्टार आए मैं यू चेनेल दीम सो चेनेल सबसक्राइब कर रखा जो भिडिओबर पा जाए ठीक है और क्या बुझी नापाले मैं कमेन्ट कर सो आज मैं यू चेप्टर जी मैं बुझा दी और भर क्वेश्चन जब अनुशूलन क्वेश्चन जब आसे मैं कह दीम और सल्यूशनों दीम और एस एल सी कारण कौन इम्पर्टेन्ट हम सभी मैं कह दीम और एक्सट्रा क्वेश्चन जब एक नम्बर दु नम्बर क्वेश्चन सभी मैं यू भिडिओ दीम ठीक है सो भिडिओ तुम लोग धैर्य सहकार चाय थका आज पढ़ीम मेटल्स एंड नॉन मेटल्स सो तुम लोग एस एस एल सी 2023 जो दी गई तुम लोग भिडिओ खूब इम्पर्टेन्ट हम ठीक है सो आम आज भिडिओ स्टार्ट कर दूँ मेटल्स एंड नॉन मेटल्स धातु और अधातु सो इत की इम्पर्टेन्ट आए इतना जी पेज नम्बर जी 38 पेज नम्बर जी दी आस ऊपर मेलियबिलिटी ठीक है मेलियबिलिटी की है डायरेक्ट शॉर्ट क्वेश्चन आए ठीक है सो गए घात सहनशीलता कथा बुझा गई है घात सहनशीलता मैं घात यू सह्य पे सो यूसे मेलियबिलिटी ठीक है सो मेलियबिलिटी कक बोले यू कैसे गति के डेफिनेशन दी पार्जे किसान धातु हाथुरी मरिया पातल पातल एसटा बनाब पारि जे किसान धातु आम हाथुरी मारि मारि एसटा बनाब पारि और ये धर्मक जी एसटा बनाए धातु तो भांगी ना जाए ठीक है चेपेटा हो जाए घात सहनशीलतार कारण यू चेपेटा हो जाए ठीक है यू मेलियबिलिटी तार पास नमनियता डाक्टिलिटी सो डाक्टिलिटी तो कि दीघल को तारन कर डाँगर एट धातु थके धातु तो हाथुरी आम जब मरा दूँ मरिया दूँ मैं मारि थको हाथुरी दी तेहले यू दीघल हो जाए गए यूक कि क्या नमनियता क्या ठीक है इनको भर क्वेश्चन एक नम्बर क्वेश्चन आए सो गए आम चाहूँ धातु यू धातुर मानने धर्म भौतिक धर्म भी क्या एक्सुअलि सो गए और एक सनरास मैं शब्द प्रड्यूस कर तुम लोग स्कूल घंटा आए ना ये घंटा तो तुम लोग बेल बेल जो बजा क्या शब्द प्रड्यूस कर सो ये धातुर सनरास अर्थात निनांदी गुणर यू शब्द है ठीक है यू पेज नम्बर 39 आसे ठीक है यू पेज नम्बर 39 पेज आसे सो तार पास अधातु अर्थात नॉन मेटल्स नॉन मेटल्स किसान भौतिक धर्म पढ़ लगे सो ये मैं देखा दी आसो सो ये नॉन मेटल भौतिक धर्म तुम लोग पढ़ी लबा यू पेज नम्बर 40 आसे सो इतना कथा क्वेश्चन उत्तर भर क्वेश्चन जब आस हूबहु एस एल सी प्रतिबारे आका देखा जाए गति के 2023 तो ये हूबहु आम गम पाई गई और मैं प्रतिबारे 2018 मैं इम्पर्टेन्ट दी आसो और प्रतिबारे कमन पड़े मैं 2023 दी आसो जो तुम लोग कमन पड़ जाए ठीक है गति के धातु एकटार उदाहरण दिया जी धातु गति के माल्टिपल चॉइस दी से माल्टिपल चॉइस ना एक्चुअली क्वेश्चन दी एन्सार दी लगे सो गए मैं एट क्वेश्चन पढ़ जा तुम लोग स्क्रीन एन्सार उठी थको सो तुम लोग भिडिओ पोस्ट कर एन्सार बोर लिखी लबा बहित ना स्क्रीनशॉट मारि लबा ठीक है सो धातु एकटार उदाहरण दिया जी धातु साधारण उष्णता जुलिया गए कि हम धातु एच जी मार्क्यूरी यू एटा आसे ठीक है ये खूब इम्पर्टेन्ट आई थके एन्सार उठी से तुम लोग स्क्रीन गति के कटारी सहजे काट पारि कौन धातु यार एन्सार तो चाह तीन नम्बर क्वेश्चन तपर आटतको सूपरिवाही कौन है धातु तपर कम परिवाह कौन धातु है नाम लिख लगे गति के एन्सार तो उठी ठीक है चार शर्ट क्वेश्चन सो गति के धातुर घात सहनशीलता और नवनियतार अर्थ बहल आलोचना कर गए यू पढ़ दरकार जी मैं आगत कैसा लिखी दिले शर्ट नोटे हो जा ठीक है यू शर्ट आए जी मैं कैसा घात सहनशीलता और अर्थात घात सहनशीलता मानने कि मेलियबिलिटी और नमनियता आम कि पालू जे देखा दी डाक्टिलिटी नमनियता मैं पालू डाक्टिलिटी पालू ठीक है गति के पेज नम्बर आम चाहूँ पेज नम्बर तो कह दी तुम लोग बहित मिल मिल
এই যো আবার 40% রিডিউস আছিল এবার গোটেই গোটেই সেক্টর পরীক্ষা হবে ঠিক আছে গতিকে অকমান ভার্স হবো সিলেবাসটো এবার সো গতিকে এইটো ভালকে হবো পড়িব লাগিব আমার তো নেক্সট আমি সাম যেটো নেক্সট পেজ নাম্বার আছে আমার 46 পেজত আছে 46 পেজত আছে যিখিনি এখানে আমি সাম সো গতিকে আছে 46 পেজ সো এক নম্বর কোশ্চেন কি দিছে যে সোডিয়াম ধাতু কিয় কেরাসিন তেলত ডুবাই রখা হয় সোডিয়াম কিয় কেরাসিন তেলত ডুবাই রখা হয় কারণ সোডিয়াম যদি আমি বাহিরা পরিবেশত রাখি দিও তাহলে জুই জ্বলিব হয় নাই রিয়েকশন করিব সেই কারণে রাখি দিও গতিকে অ্যান্সারটো উঠিছে কেনেকৈ লিখিব লাগিব ধুনীয়াকৈ তোমালোকে অ্যান্সারটো স্ক্রিনশট মাৰি লওঁ বা বহীত লিখি লওঁ ঠিক ইম্পর্টেন্ট আর এইবিলাক পড়িব নালাগে ইমান ইম্পর্টেন্ট নহয় তারপর এই ছাই নম্বর যেটা আছে পেজ নম্বর 46 এর কথাই কই আছো এই ছাই নম্বরটা ইম্পর্টেন্ট যে লঘু হাইড্রোক্লোরিক এসিড অর্থাৎ HCl এটা সক্রিয় ধাতু দিলে কি গ্যাস উৎপন্ন হয় আর আয়রনে H2SO4 অর্থাৎ হাইড্রোক্লোরিক সরি সালফিউরিক এসিডের লগত করা বিক্রিয়াটো সমীকরণ লিখা গতি আয়রনে যদি সালফিউরিক এসিডের লগত বিক্রিয়া করে H2SO4 লগত বিক্রিয়া করে তাহলে সমীকরণ কোনটো হবে এটো লিখিব কইছে সো স্ক্রিনত অ্যান্সার উঠিছে তোমালোকে চাই লওয়া ভালকে ঠিক আছে তো তারপর আর একটা কোশ্চেন 5 নম্বরটা ইম্পর্টেন্ট যে আয়রন টু সালফেট দ্রবণ জিঙ্ক ধাতু দিলে যেটা আয়রন টু সালফেট দ্রবণ যদি আমি জিঙ্ক ধাতু দিই কি দেখা যায় আর সংঘটিত হওয়া বিক্রিয়াটা লিখব কইছে গতি উত্তরটা উঠিছে স্ক্রিনে চাই লওয়া তোমালোকে স্ক্রিনশট মারি লওয়া পড়া সো তারপর আমি নেক্সট চাম জি পেজ নম্বর 47 দিয়া আছে পেজ নম্বর 47 দিয়া আছে উপরত সোডিয়াম ক্লোরাইডের গঠন বলে লিখা আছে সোডিয়াম ক্লোরাইডের গঠন লিখা সো এনে সোডিয়াম ক্লোরাইডের গঠন লিখব লাগবে কারণ সোডিয়াম কিমান যে আমি জানো 11 নম্বর আছে গতি ইয়ার ইলেকট্রনিক বিন্যাস কি হব 281 তারপর কি হব এই হব এটা যেটা কি আছে ইলেকট্রন ত্যাগ করব ত্যাগ করে এই ক্লোরিনে কি করে ইলেকট্রন এটা গ্রহণ করব সো গতি গ্রহণ করব ক্লোরিনের তাকে 287 গতি ই এটা গ্রহণ করে কি হব 288 হব অর্থাৎ অষ্টক নিয়ম মানি চলিব 8টা হব গতি সোডিয়াম এটা ইলেকট্রন ত্যাগ করে 8 হল গতি দুটা 8 হল গতি সোডিয়াম হল ক্যাটায়ন আর ক্লোরাইড হল এনায়ন এনেকা কোশ্চেন আহে যে এইটুত কোনটো ক্যাটায়ন কোনটো এনায়ন গতি সোডিয়াম হয়েছে ক্যাটায়ন আর ক্লোরিন হয়েছে এনায়ন আর রিয়েকশনটা এনেক দিব লাগে গোটেই স্টেপ বাই স্টেপ স্টেপ 1 এইটু স্টেপ 2 এইটু আর ফাইনাল স্টেপ এইটু এনেক দিলে সোডিয়াম ক্লোরাইড গঠন হয়ে গেল ঠিক আছে এনে দি এই এটা যে আছে এটা ইয়াত যায় ইয়াত 7টা থাকে এটা গেলে 8টা হল গতি ইয়াতো 8টা হল ইয়াতো 8টা হল হয় এনেক এইটু গঠন হয় গতি এইটু ইম্পর্টেন্ট 2 নম্বর থাকে সো গতি কেতিয়াবা শর্ট কোশ্চেন আহিব পাৰে যে আমি ইলেকট্রনের শেল পাইছো আমি কক্ষ পাইছো যে কে এল এম গতি কেত কিমান থাকে এলত কিমানটা থাকে আর এমত কিমানটা থাকে গতি মনত রাখিব যে কেত যেটো আছে কে কক্ষত ইলেকট্রনের সংখ্যা মানে দুটাতকৈ বেশি হব নোৱাৰে ঠিক আছে আর এলত 8টাতকৈ বেশি হব নোৱাৰে আর এমত এমতো 8টাতকৈ বেশি হব নোৱাৰে আর 8টাতকৈ কম হব পাৰে কোনো কথা নাই ঠিক আছে গতি নেক্সট আমি পেজ নম্বর চাম নেক্সট পেজ যেটো আছে আমার নেক্সট পেজ নম্বর আছে 53 এইটু 53 পেজের উপর চাবা তোমালোকে যে কেইটামান কোশ্চেন দিয়া আছে এই কোশ্চেন কেইটা খুবই ইম্পর্টেন্ট হয় যে সংজ্ঞা দিব কৈছে মনিকর সংজ্ঞা দিয়া আকরর সংজ্ঞা দিয়া আর খনিজ বলর সংজ্ঞা দিয়া গতি মনিক আকর আর খনিজ বল অর্থাৎ মিনারেল অর আর গেঙর সংজ্ঞাটো স্ক্রিনত উঠিছে তোমালোকে স্ক্রিনশট মারি লওয়া বা বহীত লিখি লওয়া ঠিক আছে তো তারপর 2 নম্বর কোশ্চেনটো ইম্পর্টেন্ট যে প্রাকৃতিক মুক্ত অবস্থাত পাওয়া ধাতু দুটার নাম লিখা গতি প্রাকৃতিক মুক্ত অবস্থাত পাওয়া দুটা ধাতুর নাম এটা খুব ইম্পর্টেন্ট এসএলসি 2023 ভাবে ঠিক আছে এইটো অ্যান্সার স্ক্রিনত উঠিছে তোমালোকর চাই লওয়া তারপর এই 1-2 পড়লে হয়ে যাব তো গতি তারপর আমি নেক্সট অনুকূলনী চাম তো তোমালোকে এইটো হব চাব পারা যে পেজ নম্বর 54 যেটা দিয়ে আছে পেজ নম্বর 54 যেটা দিয়ে আছে যে প্রিভেনশন অফ করেশন যে প্রিভেনশন অফ করেশন দিয়ে আছে যে ক্ষয় প্রতিরোধ কি হয় এইটোর উপর আমাক দিয়া আছে সো এইটো খুবই ইম্পর্টেন্ট যে আমি লোয়ার মামর ধরা রোধ করিবলে আমি রং প্রয়োগ করব সো গতিকে এইটো ভালকে পড়লে বুঝিব পা ইয়ার পর শর্ট কোশ্চেন আহে কে দিয়া বা সো গতিকে ইয়াতে সব এলয় আছে গতিকে ধাতুটো কি বুঝি লবা এইটো ইম্পর্টেন্ট হবো সো গতিকে এতিয়া পেজ নম্বর 55 যেটা দিয়া আছে পেজ নম্বর 55-র উপর কেইটামান কোশ্চেন দিয়া আছে খুবই ইম্পর্টেন্ট প্রশ্ন হয় এইবিলাক যে জিঙ্ক ম্যাগনেসিয়াম আর কপার ধাতব অক্সাইডের তলত দিয়া ধাতুবর লগত উত্তপ্ত করা হল গতি উত্তপ্ত করলে আমার কি কি হব এইটো অ্যান্সার লাগে সো স্ক্রিন উঠিছে অ্যান্সারটো টেবিলটো তোমালোকে অ্যান্সারটো লিখি লওয়া
সো গতিকে এতিয়া আমাক কোশ্চেন কৈছে কোনবিলাক ক্ষেত্ৰত প্ৰতিস্থাপন বিক্ৰিয়া সংঘটিত হ'ব আমাক লিখিব কৈছে আৰু শংকৰ ধাতু কি এইটো তিনি নম্বৰ শংকৰ ধাতু কি এক নম্বৰ কোৱা দুই নম্বৰ কৈছে এক নম্বৰ জানালি আহে যে শংকৰ ধাতু কি আমাক লিখিব লাগে গতিকে এই আনচাৰটো উঠিছে স্ক্ৰীণত চাই লোৱা এতিয়া আমি অনুশীলনী কোশ্চেনবোৰ কৰিম যিবিলাক খুবেই ইম্পৰ্টেণ্ট হ'ব অৰ্থাৎ অনুশীলনী মানে এইবিলাক আৰু কি ক'ম এইবিলাক প্ৰতিবাৰে এইবিলাকে আহি থাকে গতিকে এতিয়া অনুশীলনী পঢ়িম চ' অনুশীলনী কোশ্চেনবোৰ খুবেই ইম্পৰ্টেণ্ট পেজ নম্বৰ 56 পেজত দিয়া আছে অনুশীলনী চ' অনুশীলনী যিবিলাক মাল্টিপল চইচ আছে অৰ্থাৎ এটাকে প্ৰশ্ন দিয়া থাকিব আৰু তাৰ চাৰিটা এনচাৰ থাকিব তাৰে ভিতৰত এটা এনচাৰ শুদ্ধ এটা উত্তৰ শুদ্ধ থাকিব চ' এক নম্বৰ কোশ্চেন হ'ব এইবিলাক চ' খুবেই ইম্পৰ্টেণ্ট চ' আমি এতিয়া পঢ়োঁ এই যে এক দুই তিনি চাৰিটা কোশ্চেন দিয়া আছে চাৰিটাৰ ভিতৰত প্ৰতি চেপ্টাৰৰ পৰা চাৰিটাৰ ভিতৰত এটাকে থাকিব প্ৰতি চেপ্টাৰতে অনুশীলনী তোমালোকে চাবা যে চাৰিটাকৈ মাল্টিপল চইচৰ কোশ্চেন দিয়া আছে অৰ্থাৎ চাৰিটা কোশ্চেন এনচাৰ থাকিব তাৰ ভিতৰত এটা শুদ্ধ এনেকুৱা ধৰণৰ প্ৰতিটো চেপ্টাৰতে থাকিব তাৰ ভিতৰত মানে এটা আহিবই কনফাৰ্ম ঠিক আছে চ' গতিকে ইয়াত কি কৈছে তলৰ কোনটোৰ ক্ষেত্ৰত প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব চ' গতিকে ইয়াৰ এনচাৰটো স্ক্ৰীণত উঠিছে একেবাৰে মই কোশ্চেনবিলাক পঢ়ি আছোঁ তাৰপিছত তোমালোকৰ এনচাৰটো চাই ল'বা তথাপি এক নম্বৰ এনচাৰটো উঠিছে স্ক্ৰীণত চাই তাৰপিছত দুই নম্বৰটো উঠিছে যে লোৰ টোৱা বা আইৰণ ফ্ৰাইং পেন এখন মামৰে ধৰাৰ পৰা বচাবলৈ বচাই ৰাখোঁ তলত কোনটো পদ্ধতি উপযুক্ত হ'ব গতিকে গ্ৰীজ ব্যৱহাৰ কৰি ৰং ব্যৱহাৰ কৰি জিংকৰ প্ৰলেপ দি ওপৰ সকলো যে এটা মৌল অক্সিজেনৰ লগত বিক্ৰিয়া কৰি উচ্চ গলনাংক যৌগ উৎপন্ন কৰে যৌগটো পানীত দ্ৰৱণীয় সম্ভৱৰ মৌলটো কোনটো হ'ব এনচাৰ পালে কমেণ্ট কৰি জনাব নহ'লেতো এনচাৰ উঠিছে তোমালোকে চাই লোৱা ধুনীয়াকৈ তাৰপিছত যে খাদ্য বস্তু ভৰাই ৰখা পাত্ৰবোৰত টিনৰ প্ৰলেপ দিয়া হয় জিংকৰ নহয় কিয় কাৰণ যে টিনৰ প্ৰলেপ দিয়ে কিন্তু জিংকৰ প্ৰলেপ নিদিয়ে কিয় কাৰণ টিনটোতকৈ জিংক দামী নে জিংকৰ গলনাংক টিনতকৈ বেছি নে জিংক টিনতকৈ অধিক সক্ৰিয় নে জিংক টিনতকৈ কম সক্ৰিয় গতিকে কোনটো হয় তোমালোকে কমেণ্ট বক্সত জনাই দিয়া চ' ভিডিঅ'টো পষ্ট কৰি এনচাৰটো দি দিয়া কোনটো হ'ব ছাৰৰ এনচাৰটো এ হ'ব বি হ'ব চি হ'ব ডি হ'ব কোনটো হ'ব তোমালোকে কৈ দিয়া চ' গতিকে এতিয়া এনচাৰটো চোৱা চ' এতিয়া আমি যিটো ছয় নম্বৰ কুৱেশ্যন আছে যে উভধৰ্মীয় অক্সাইড কাক বোলে দুটা উভধৰ্মীয় অক্সাইডৰ উদাহৰণ দিয়া সেইটো ইম্পৰ্টেণ্ট পঢ়িবা ঠিক আছে গতিকে নেক্সট যিটো 57 পেজত দিয়া আছে 57 পেজত আমি চাম যে কৰেচনৰ ওপৰতে দিয়া আছে যে লোৰ মামৰ ধৰা ৰোধ কৰিব দুটা উপায় বৰ্ণনা কৰা উপায় দুটা লিখিব লাগিব দুই নম্বৰ থাকিব তাৰপিছত 11 নম্বৰ ইম্পৰ্টেণ্ট এইটো ওপৰত দেখাই দিছোঁ এইচ আই এল চিৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট 2023 যে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি অধাতুবিলাকে কেনে অক্সাইড উৎপন্ন কৰে খুব ইম্পৰ্টেণ্ট গতিকে এই কাৰণ দৰ্শোৱা যিটো আছে 12 নম্বৰ এই আছে বি চি ডি চাৰিটাৰ ভিতৰত এটা আহিব কাৰণ দৰ্শোৱা প্ৰতিবাৰে আহে এটা হ'লেও এটা আহিবই গতিকে কি আছে যে গহনা তৈয়াৰ কৰিবলৈ প্লেটিনাম গ'ল্ড আৰু চিলভাৰ ব্যৱহাৰ কৰা হয় কিয় ব্যৱহাৰ কৰে কাৰণ দৰ্শাব লাগে গতিকে এনচাৰ উঠিছে চাই লোৱা তাৰপিছত ছডিয়াম পটাচিয়াম আৰু লিথিয়াম ধাতু তেলত ডুবাই ৰখা হয় কিয় কিয় ডুবাই ৰখা হয় কাৰণ দৰ্শোৱা চ' ইয়াৰ আনচাৰটো উঠিছে তোমালোকৰ স্ক্ৰীণত চাই লোৱা চ' তাৰপিছত যে এলুমিনিয়াম যথেষ্ট সক্ৰিয় চাৰিটাই এনচাৰ মই দি আছোঁ চাৰিটাই ইম্পৰ্টেণ্ট কাৰণ এটা যিকোনো এটা আহিব চ' এলুমিনিয়াম যথেষ্ট সক্ৰিয় ধাতু তথাপি ইয়াক ৰন্ধন ব্যৱহাৰ কৰাৰ বৰ্তন তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় যে কি কৈছে যে এলুমিনিয়াম যথেষ্ট সক্ৰিয় ধাতু তথাপি ইয়াক ৰন্ধনত ব্যৱহাৰ কৰা বৰ্তন তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় কিহৰ কাৰণ দৰ্শাব লাগে গতিকে ইয়াৰ এনচাৰটো উঠিছে স্ক্ৰীণত তোমালোকে স্ক্ৰীণশ্বট মাৰি লোৱা বা বহীত লিখি লোৱা তাৰপিছত দুই নম্বৰ কৈছে যে ধাতু নিষ্কাশনৰ সময়ত কাৰ্বনেট আৰু ছালফাইড আকৰৰ অক্সাইডলৈ ৰূপান্তৰ কৰা হয় কিয় কাৰণ দৰ্শাব লাগে ঠিক আছে চ' গতিকে এতিয়া আমি নেক্সট যিটো আমাৰ আছে 14 নম্বৰটো ইম্পৰ্টেণ্ট এচ এল চি 2023ৰ বাবে চেকা লগা কাপোৰৰ পাত্ৰ নেমু বা তেতিলি ৰসেৰে পৰিষ্কাৰ কৰা দেখিছানে পাত্ৰবিলাক পৰিষ্কাৰ কৰিবলৈ টেঙাজাতীয় বস্তু কি ব্যৱহাৰ কৰা হয় যে পাত্ৰবিলাক আমি যেতিয়া পৰিষ্কাৰ কৰোঁ তেতিয়া আমি নেমু বা তেতিলি জাতীয় বস্তুৰ ৰসেৰে আমি কি কৰোঁ চাফা কৰোঁ চ' গতিকে বা পৰিষ্কাৰ কৰোঁ এই আমি টেঙাজাতীয় বস্তুৰে বা টেঙাজাতীয় ৰসেৰে আমি কিয় চাফা কৰিলোঁ সেইটোৰ আমাক কাৰণ দৰ্শাব লাগে বা এনচাৰটো দিব লাগে জাষ্টিফাই কৰিব লাগে যে কিয় কৰিলোঁ গতিকে ইয়াৰ এনচাৰটো উঠিছে তোমালোকে স্ক্ৰীণত চোৱা
তো তোমালোকৰ নিজৰ মতেও এনসারটো বনাব পাৰিবা, ঠিক আছে? যিহেতু সায়েন্স হয়, সায়েন্সত নিজৰ খালি নিজৰ ভাষাৰে ইউজ কৰিলে ভাল, জাষ্ট খালি এক্সামিনাৰে যাতে জাষ্ট বুজা পায় যে কি ক'ব বিচাৰিছে কোশ্চেনত, সেইটোৰ এনসাৰ যদি তোমালোকে লিখিব পাৰা তোমালোকৰ নিজৰ ভাষাৰে, সেইটো ৰাইট এনসাৰ হৈ যাব, ঠিক আছে? চ' এইখিনি আছিলে, ইয়াত ভিতৰুৱা কোশ্চেন বাহিৰা কোশ্চেন সববিলাক মই কৰি দিছোঁ। চ' তোমালোকে দেখিলা মই মানে খুবেই ইম্পৰ্টেণ্ট হয় এইবিলাক কোশ্চেন, তোমালোকে পঢ়িবা 90% কমন পঢ়িব তোমালোকে এই চি এছ চি 2023, ঠিক আছে? চ' নেক্সট ভিডিঅ'ত আমি কাৰ্বন আৰু তাৰ যৌগ যিটো আছে অধ্যায় 4 এইটো পঢ়িম। তোমালোকৰ স্ক্ৰীণত ইয়াত উঠিছে, ইয়াত পেঞ্চিলৰ যিটো নাক আছে ইয়াত ক্লিক কৰক, তোমালোকে চেপ্টাৰ 4টো পাই যাবা, ঠিক আছে? আৰু ডিস্ক্ৰিপশ্যনত গ'লে পাবা, আৰু ইয়াত যিটো আছে এইফালে ক্লিক কৰিলে চেপ্টাৰ 2টো পাই যাবা, ঠিক আছে? আমি চ্যাপ্টার 3 শেষ করলে আমি নেক্সট ভিডিও চ্যাপ্টার 4 করি। সো এখানে বাই বাই, টেক কেয়ার।